লগত থাকিলে মই চব जी बोले बोली मुख केवल তোর গাৰ ওপৰত ভৰি তুলি খুব পাৰিলে হ'ল ইমান ডাঙৰ হৈছ এতিয়া ভৰিত গাত ভৰি তুলি হুৱা তই দেখোন ক মই দেখাতে ডাঙৰ হৈছো মগজটো বোলে সৰু কোন আমাই কিমান কিমান সৰু মোৰ মগজটো আকাশৰ তৰাবোৰৰ দৰে সৰু দেখাত সৰু কিন্তু সদায় জিলিকি থাকে বিউটিফুল দোকানদাৰী কৰিলে তুমি লাজ পাবা নেকি মাহৰ বজাৰ কৰি দিয়ালৈকে চব কথা আজিলৈকে ময়ে কৰি আছো এই মৰম এই বিশ্বাসটো সদায় কেনেকৈ নষ্ট কৰি পেলাম পরিবেশে আসবাবু কি শিক্ষা পাওয়া যদি কয় ইয়াকচোন পাতিয়ে যাও গুচি গ'ল সকলো বেগটো বস্তু পাই গৈছে নহয় অজাৰো ৰখি থাকে তুমি এনেকৈ চেলি খাইছে দোকান চলাব নালাগে কাইলৈৰ পৰা তুমি দোকান ৰাখিব নালাগে মই দোকান নাহিলে দোকান কোনে চলাব মই চলাম মায়ে মোক চলাব দিছে মানে এই মানে আৰু তোক কি কৈছে মই নপঢ়িলে বোলে মায়ে নিজে দোকানত বহিব মায়ে দোকানত বহি কি কৰিব শৰ্মা বৰুৱা পইচাটো কবই নহয় চাহ মিঠাই খুৱাব মই কিবা এটা কৰিম তো তই একো কৰিব নালাগে তই বা মই কিবা কৰিবলৈ গ'লেই তই বা মই কিবা এটা কৰিবলৈ গ'লে দেউতাক লাজ দিয়া তেনে কি কৰিবি কি কৰিছ দেউতাক এই ভুল কৰিব নালাগে সাফল্যৰ পাছে পাছে সন্তানক দৌৰিবলৈ দি একেবাৰে ঢুকি নোপোৱা ঠাইলৈ পঠিয়াই দিব নালাগে কষ্ট মান বাপে কৰো হয় সন্তানৰো হয় ভাল লাগিলহেঁতেন তেতিয়া আৰু দৌৰি দৌৰি গৈ ভিডিঅ' কল কৰি মোক সুধিব নালাগিলহেঁতেন মই না কুশলে আছো কাহি কাহি পথ যায় পিঠিখন অকণমান চিহি লাগিছো পানী দেখিছো কুশলে আচলে তই মই বহু কিবা কিবি পাম বুলি আশা কৰি কৈ থাকিলো তাৰ চব হেৰুৱাই কাঙা কৰি কৈ এই সম্পূৰ্ণ সামৰ্থ্য সঁচাই বৰ মই উঠিব নোৱাৰি অথচ পাৰে পাৰে ডুবি থাকিবলৈ মন
মই বুজিয়ে যেতিয়া উঠি আহিব তেতিয়া দেখিলো নাইতো নাই মোৰ ঘৰ মাটিখিনিও মোক লাগিব মই বিচাৰো উপহাৰ আৰু এই উপহাৰৰ নাম হ'ল স্কটলেণ্ডৰ ৰাজমুকুট তুমি মোক উপহাৰ দিব লাগিব এটা অহংকাৰী সম্বোধন তুমি মোক উপহাৰ দিব লাগিব এটা অহংকাৰী সম্বোধন ৰজা ব্লেকবেন